नमस्कार बंधु बान्धवी आपनलोक मोर चेनेल स्वागत जानसो बंधु बान्धवी आहिन माह अर्थात दुर्गा पूजा माह এই আহিন মাহত যদি আপুনি এনে সংকেত পায় তেন্তে বুজিব যে আপোনাৰ ভালৰ দিন আহি আছে। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো। বন্ধু বান্ধৱীসকল, শাস্ত্ৰত এনে কিছু সংকেতৰ কথা উল্লেখ আছে যিবোৰ অত্যন্ত শুভমনা হয়। আহিন মাহত যদি আপুনি এনে সংকেত পায় তেন্তে আপুনি অখণ্ড সৌভাগ্যৰ অধিকাৰী হ'ব। আৰ্থিক উন্নতি, পাৰিবাৰিক উন্নতিৰ লগতে আহিবলগা দিন আপোনাৰ বাবে অত্যন্ত মংগলময় হ'ব। গতিকে জানো আহক, এই আহিন মাহত কি সংকেত পালে কেনে সুফল লাভ হয়। এক নম্বৰতে, এই আহিন মাহত যদি আপোনাৰ ঘৰত কলা পৰুৱা অত্যাধিক বৃদ্ধি পায় বা ঘূৰণীয়া হৈ কিবা বস্তু খাই থকা আপুনি দেখা পায় তেন্তে বুজিব যে আপোনাৰ খুব সোনকালেই আৰ্থিক উন্নতি হ'ব, অৰ্থাৎ ধন প্ৰাপ্তিৰ যুগ আপোনাৰ আহি আছে। দুই নম্বৰতে, শাস্ত্ৰ অনুসৰি যাৰ ঘৰত জেঠী থাকে সেই ঘৰত সুখ শান্তি বৃদ্ধি থাকে আৰু এই জেঠী কেতিয়াও মাৰিব নালাগে। এই আহিন মাহত যদি তুলসী তলত জেঠি দেখা পায় তেন্তে বুজিব যে তুলসী মাৰ কৃপা দৃষ্টি আপোনাৰ ওপৰত পৰিছে। আপোনাৰ কৰ্মক্ষেত্ৰত উন্নতি বৃদ্ধি হ'ব, লগতে যিবোৰ বাধা আছিল সেই সকলোবোৰ নিমিষতেই দূৰ হৈ যাব। তিনি নম্বৰতে, এই আহিন মাহত যদি আপুনি বগা ফেঁচা দেখা পায় তেন্তে জানিব যে আপোনাৰ ওপৰত মা লক্ষ্মীৰ কৃপা দৃষ্টি পৰিছে। আৰু যদি সেই ফেঁচা আপোনাৰ ঘৰত প্ৰৱেশ কৰা দেখা পায় তেন্তে আৰু অধিক মংগল হয়। যদি ঘৰত বগা ফেঁচা সোমোৱা দেখে তেন্তে বুজিব যে আপোনাৰ ঘৰত মা লক্ষ্মীয়ে প্ৰৱেশ কৰিছে, কাৰণ বগা ফেঁচা হৈছে মা লক্ষ্মীৰ বাহন। গতিকে বগা ফেঁচা যদি ঘৰত সোমোৱা দেখে তেন্তে অত্যন্ত মংগল হয়। চাৰি নম্বৰতে, আহিন মাহত যদি আপোনাৰ ঘৰলৈ অনেক চৰাই অহা দেখা পায় তেন্তে বুজিব যে মা লক্ষ্মী আপোনাৰ প্ৰতি দয়া দৃষ্টি পৰিছে আৰু সেইখন ঘৰত সদায় সুখ শান্তিৰে বিৰাজ কৰিব আৰু দুৰ্গা মাৰ বিশেষভাৱে আশীৰ্বাদ প্ৰাপ্ত হয়।